বন্ধুসকল, বশিষ্ঠ আশ্ৰম আপোনালোকে সকলোৱে দেখিছে। তো বশিষ্ঠ আশ্ৰমৰ ঠিক ওচৰতে এটা মন্দিৰ আছে, মহাকাল মন্দিৰ। সেই মন্দিৰটো আপোনাক দেখাওঁ যে দুটা শিলৰ মাজত কেনেকুৱাকৈ মন্দিৰটো আছে আৰু তাৰ ভিতৰত শিৱলিংগ আছে। তো বহুত ধুনীয়া লাগে, বলকচোন চাওঁগৈ। আমি এতিয়া আছোঁ দিছপুৰ চাৰ্ভে। এই চাৰ্কলটো খুব ভাল লাগে। তো এই চাৰ্কলটো আমি পাৰ হৈয়ে কিছু গ'লে আমি বশিষ্ঠ চাৰিআলি পাম। এতিয়া আমি সেই বশিষ্ঠ চাৰিআলিৰ ফালে আগমন কৰিছোঁ। ধৰক আপোনালোকো আমাৰ লগে লগে সেই মন্দিৰটোৰ ওচৰলৈ। এতিয়া আমি আহি পাইছোঁ বশিষ্ঠ চাৰিআলি। এই বশিষ্ঠ চাৰিআলি পাৰ হ'ম এতিয়া। আমাৰ অসমখন সঁচাই বহুত অতুলনীয়। কিমান যে প্ৰাকৃতিক সৌন্দৰ্য! আৰু একচুৱেলি আগতে ডাঙৰ ঋষিমুনিবিলাকে এই অসমতে আহিয়ে সিদ্ধি লাভ কৰিছিলে। যেনে এতিয়া বশিষ্ঠমুনিক কথাই কৈছোঁ, তেওঁ ইয়াতে সিদ্ধি লাভ কৰিছিলে। তাৰপিছত এনেকুৱা বহুত ধৰণৰ ঋষিমুনিসকলৰ ইয়াত আগমন ঘটিছিলে আৰু তেওঁলোকে ইয়াৰ পৰা সিদ্ধি লাভ কৰিছিলে। বশিষ্ঠ চাৰিআলি যিটো বাছ অফিচ আছে, বাছ অফিচৰ কাষেৰে এটা সৰু ৰাস্তা আছে। তো সেই ৰাস্তাটোৰে আমি সোমাই গ'লে বশিষ্ঠমুনিৰ পিছফালে যিটো ৰাস্তা পাহাৰৰ ওপৰলৈ উঠি গৈছে, সেই ৰাস্তাটো আৰু এইটো দেখিবলৈ আহিব নোৱাৰে। ডাঙৰ গাড়ীৰ কাৰণে আগেৰে এটা ৰাস্তা আছে, সেইফালে যাব পাৰি। বাইক যিফালে যায় সোমাইছোঁ, গতিকে সোঁ চাইডতে এখন গেট পাব ইফালে। সেই গেটখনেৰে সোমাই যাব। সোমাই এতিয়া আমি কিছু দূৰ গৈ থাকিম। সেই ৰাস্তাটোৰে এতিয়া দেখা পায় বশিষ্ঠ আশ্ৰমটো ধুনীয়াকৈ, সেই নিজৰাটো, পিকনিক স্পট, গোটেইখিনি আপুনি ওপৰৰ পৰা দেখা পাব। আৰু কিছু দূৰ ওপৰলৈ গ'লে এই ৰাইট হেণ্ড ছাইডত আপুনি দেখা পাব এটা গণেশ মন্দিৰ। এটা হাতীৰ ভিতৰত এই মন্দিৰটো আছে, আপুনি দেখিলে এইটো গণেশ মন্দিৰ। এতিয়া এই ৰাস্তাখিনিৰ মাজতে আছে নিজৰা। তো নিজৰাটোৰ মাজেৰে আপুনি যাব লাগিব। তো এডভেঞ্চাৰ ৰাইডিঙৰ নিচিনা হৈছে এতিয়া। তো এতিয়া আমি সেই মন্দিৰটো পামগৈ অলপ সময় পিছতে। তো ৰাস্তাটো বৰ বিশেষ এটা ঠিক নহয়, কাৰণ পাহাৰবোৱাৰ ৰাস্তা বৰ বিশেষ কমিউনিকেশ্যন এইফালেৰে নহয়, সেইকাৰণে ৰাস্তাটো ইমান। সেই শিলটো যে দেখিছে তাতে আছে মন্দিৰটো। তো বলক সেই মন্দিৰটোৰ ওচৰলৈ। তো এই নিজৰাটো পাৰ হ'ব লাগিব।
ইয়াতে মাঝে মাঝে কিছুমান ভক্ত আহে নাজানো আৰু আপোনালোকে ক কৰ পৰা আৰে ইয়াতে আহি গেনে মই গাছা ধুই গেনে বুঢ়িয়া আৰু এইটো হৈছে সেই মহাকাল আৰু ভিতৰলৈ এইটোৱে আছিলে মহাকাল মন্দিৰ যিটো আপোনাক দেখাব।